অসমবাসীৰ ৰাইজৰ বাবে এটা খুবেই দুখবৰ লৈ আহিছোঁ। যিটো দুখবৰ শুনিলে আপুনিও হয়তো কান্দি উঠিব, কিয়নো অসমৰ এজন জনপ্ৰিয় অভিনেতাৰ তথা বেহাবাৰী আউটপোষ্টৰ কে, যাক আমি সকলোৱে কে বুলি চিনি পাওঁ, তেখেতৰ প্ৰকৃত নাম হৈছে সিদ্ধাৰ্থ শৰ্মা। তেখেত বৰ্তমান স্বাস্থ্যৰ যথেষ্ট অৱনতি হোৱাৰ হেতুকে সংকটজনক অৱস্থাত গুৱাহাটী হেলথ চিটি হস্পিটেলত ICU-ত ভৰ্তি কৰা হৈছে। ডাক্তৰে জনোৱা অনুসৰি তেখেতৰ স্বাস্থ্যৰ বৰ্তমান যথেষ্ট সংকটজনক, উচ্চ ৰক্তচাপৰ বাবে ষ্ট্ৰোক হৈছে বুলি জানিবলৈ দিছে। আৰু অসমবাসী ৰাইজে কে এই খবৰটো পাই যথেষ্ট ভাগি পৰিছে, যথেষ্ট চিন্তাত পৰিছে। এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে অসমবাসী ৰাইজে তেখেতৰ অসুস্থৰ খবৰটো পায় আৰু সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব পাৰে যাতে তেখেত অতি সোনকালে আৰোগ্য হৈ পুনৰ অভিনয় জগতলৈ ঘূৰি আহিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। জয় অসম।